Welcome back to Sneakers Kitchen. মই আজি আপোনালোকৰ বাবে লৈ আহিছো অতি সুন্দৰ গৰম মোমো ৰেচিপি। উইদাউট মোমো ষ্টিমাৰ কেনেদৰে মোমো বনাব পাৰি মই আজি আপোনালোকক দেখুৱাম। আপোনালোকৰ ঘৰত যদি মোমো ষ্টিমাৰ নাই কিন্তু মোমো খাব মন গৈছে বাহিৰলৈ ওলাইও যাব নোৱাৰে তেন্তে আপোনালোকে চিন্তা নকৰিব মোৰ ভিডিঅটো এবাৰ চাওক আৰু ঘৰতে মোমোটো বনাই ট্ৰাই কৰি চাওক। মোমো বনাবৰ বাবে কি কি সামগ্ৰী লাগিব মই আপোনালোকৰ ওচৰলৈ লৈ আহিছো এয়া চাওকচোন। সামগ্ৰীখিনি আপোনালোকে অকণমান হালহলনি কৰিব পাৰে কোনো কথা নাই মই ইয়াতে সয়া সস ব্যৱহাৰ কৰা নাই আপোনালোকে ব্যৱহাৰ কৰিব পাৰে মই ইয়াতে শাক-পাচলি অকমান ব্যৱহাৰ কৰিছো চিকেনৰ লগত আপোনালোকে শাক-পাচলি হলনি সৰকৈ চিকেন ব্যৱহাৰ কৰিব পাৰে আমাক প্ৰথমে লাগিব ময়দা দুটো তৈয়াৰ কৰিবৰ বাবে ময়দা লাগিব আমি ময়দা লৈছো 60 গ্ৰাম আপোনালোকে যদি সৰহকৈ মোমো বনাব বিচাৰে তেন্তে সৰহকৈ ময়দা লৈ ল'ব মই বৰ বেছিকে নাই বনোৱা চিকেন লৈছো বন এৰুৱাই লৈছো মই আপোনালোকক কৈছো মই শাক-পাচলি ব্যৱহাৰ কৰিম গতিকে চিকেন কমকৈ লৈছো তাৰ পাছত এয়া চাওকচোন পিয়াজ লৈছো সৰু সাইজৰ দুটা পিয়াজ কাটি লৈছো আদা নহৰু বটা লৈছো মই ইয়াতে এডোখৰ বন্ধাকবি লৈছো আপোনালোকে বন্ধাকবি ডোখৰ নলব পাৰে সম্পূৰ্ণ অপচনেল হয় ইয়াৰ হলনি আপোনালোকে সৰহকৈ চিকেন লব পাৰে তাৰ পাছত মই ব্যৱহাৰ কৰিছো জালুকৰ গুড়া ঘৰতে খুন্দি লৈছো জালুকখিনি আপোনালোকে যিমান জ্বলা বিচাৰে সিমান অনুপাতে ল'ব এয়া লৈছো চিকেন মছলা এটো সম্পূৰ্ণ অপচনেল হয় আপোনালোকে ব্যৱহাৰ কৰিবও পাৰে নকৰিবও পাৰে আমি অলপমান লৈছো নিমখ আৰু চাটনিৰ বাবে আমি লৈছো ইয়াতে দুটা বিলাহী মিডিয়াম সাইজৰ বিলাহী কাটি লৈছো আৰু আমি ইয়াতে লৈছো তিনিটা শুকান জলকীয়া এই শুকান জলকীয়া কিটা কিন্তু বজাৰৰ পৰা অনা জ্বলা নথকা জলকীয়া নহয় ঘৰতে শুকুৱাই লোৱা জ্বলা থকা জলকীয়া আমি শুকুৱাই লৈছো তাৰ পাছত আমি এই চাটনিখিনিত ব্যৱহাৰ কৰিম আদা নহৰু বটা অলপমান ব্যৱহাৰ কৰিম বাস ইমানখিনি সামগ্ৰীয়ে লাগে আপোনালোকে আৰু কিবা কিবি যদি পাচলি ব্যৱহাৰ কৰিব বিচাৰে তেন্তে কৰিব পাৰে আহকচোন এতিয়া আমি ৰেচিপিটো আগবাঢ়ো আমি লৈ লৈছো এটা চপাৰ আপোনালোকৰ ওচৰত যদি চপাৰ নাই তেন্তে আপোনালোকে মিক্সাৰ গ্ৰাইণ্ডাৰ ব্যৱহাৰ কৰিব পাৰে চপাৰটো যদি কিনিব বিচাৰে তেন্তে আমাজন আৰু ফ্লিপকাৰ্টত অতি সহজভাৱে পাব আমি এতিয়া এই চপাৰটোত আটাইখিনি সামগ্ৰী দি লৈছো ইয়াতে কিন্তু আমি এতিয়ালৈকে চিকেনখিনি এড কৰা নাই এইখিনি চপ কৰি ল'ম সুন্দৰভাৱে চপ কৰি ল'ম এয়া চাওকচোন এটো বৰ উপকাৰী বহুত সহজভাৱে হৈ যায় ইয়াতে সামগ্ৰীবোৰ চপ কৰিবৰ বাবে এয়া আমি চিকেনখিনি লৈ লৈছো চিকেনখিনিও আমি চপ কৰি ল'লো চাওকচোন তাৰপাছত আমি এই চিকেনখিনি এতিয়া 1 টিস্পুন গৰম তেল লৈ লৈছো গৰম ৰিফাইন তেল এতিয়া আমি চাটনিখিনিৰ পিনে আগবাঢ়ো চাটনিৰ বাবে আমি তেল অকণমান গৰম কৰি লৈছো তাতে অকণমান চেনি দি দিছো চেনিয়ে সোৱাদটো বঢ়িয়া কৰে আৰু ৰংটো বৰ ধুনীয়া আনে তাৰপাছত আমি তাতে জলকীয়া তিনিটা দি দিছো জলকীয়াকেইটা অকণমান তেলত তাৰ পাছত আমি ইয়াতে বিলাহীখিনি যোগ কৰি দিম আমি কিন্তু আদা নহৰুখিনি এতিয়ালৈকে দিয়া নাই আদা নহৰুখিনি পাছত দিম নিমখ দি দিছো আদা নহৰুখিনি পাছত দিলে কি হয় জানেনে অকণমান কেঁচা গোন্ধ থাকি যায় আৰু চাটনিত আদা নহৰু কেঁচা গোন্ধ থাকিলে খাই ভাল লাগে নহয় জানো এইখিনি বৰ লেৰলি যোৱাকৈ ভাজিব নালাগে আপোনালোকে অকণমান ভাজি ল'ব বৰ ভাজিবলৈ নালাগে যিহেতু আমি এইখিনি পেষ্ট বনামেই চাটনি হ'ব এইখিনি এয়া প্ৰায় ৰেডি হ'লে এইখিনি আপোনালোকে গেছটো অফ কৰি ঠাণ্ডা হ'বলৈ দিব তাৰপিছত মিক্সাৰ গ্ৰাইণ্ডাৰত মাৰি ল'ব আমি এটা বাউলত এই ময়দাখিনি লৈ লৈছোঁ তাৰপিছত তাতে নিমখ দিছোঁ অকণমান আৰু তেল দিছোঁ তেল দি এইখিনি আটাইখিনি আমি সুন্দৰভাৱে মিহলাই ল'ম তাৰপাছত আমি এটা ডো প্ৰস্তুত কৰিম ডোটো প্ৰস্তুত কৰিবৰ বাবে আমি অলপকৈ পানী ব্যৱহাৰ কৰিম আপোনালোকক আগতেও কৈছোঁ যে পানী একেবাৰতে সৰহকৈ দি নিদিব ডোটো ঢিলা হৈ যাব আৰু আমি মোমোৰ ডোটো এনেও টানকৈ বনাব লাগে ঢিলা ডো বনালে অকণমান কষ্ট হয় বাইণ্ড কৰাৰ টাইমত মোমোটো বাইণ্ড কৰাৰ টাইমত ফাটি যায় যেতিয়া ঢিলা হয় ডোটো অকণমান টানকৈ বনাব তেতিয়া সুন্দৰভাৱে বাইণ্ড কৰিব পাৰে এয়া চাওকচোন আটাইখিনি মিহলি কৰি লৈ আমি ডো বনাই ল'লোঁ ডোটো ইমানটো ডাঠ বা ইমানটো কোমলকৈ ৰাখিব ইয়াতকৈ বেছি টান নকৰিব আৰু কোমলো নকৰিব এতিয়া আমি এইখিনি বেলি লৈলোঁ সুন্দৰকৈ অকণমানিকৈ এয়া চাওকচোন ইমানটো থিকনেছ ৰাখিব আপোনালোকে ইয়াতকৈ বেছি ডাঠ নকৰিব নিহিজিব আৰু পাতলা কৰিলে ফাটি যাব যেতিয়া বাইণ্ড কৰিব তেতিয়া আমি বাইণ্ড কৰিবৰ বাবে অকণমান পানী লৈ লৈছোঁ এইখিনি মোমোৰ মছলাখিনি লৈ লৈছোঁ আৰু এইখিনি লৈ লৈছোঁ শ্বিটখিনি এয়া চাওকচোন এখন শ্বিট লৈ লৈছোঁ আমি কেনেকৈ বান্ধিছোঁ আপোনালোকক দেখুৱাই দিছোঁ অতি সহজভাৱে
আপোনালোকে ইউটিউবত যদি বিচাৰে তেন্তে এনেকুৱা বহুত ধৰণৰ ভিডিঅ' পাই যাব ম'ম' বাইণ্ড কৰা। আৰু আপোনালোকক যদি বেলেগ ধৰণৰ বাইণ্ডিং প্ৰচেছ লাগে তেন্তে আপোনালোকে মোক কমেণ্ট কৰি জনাব, মই আপোনালোকৰ ওচৰলৈ লৈ আহিম তেনেকুৱা এটা ভিডিঅ'। চাওকচোন অতি সুন্দৰভাৱে অতি সহজভাৱে কেনেদৰে বাইণ্ড কৰিছোঁ মই আপোনালোকক দেখুৱাই দিছোঁ। বেছি সময় নালাগে, আমাক 1 মিনিট সময়ো নালাগে এটা ম'ম' বাইণ্ড কৰিবৰ বাবে। নশিকাৰুসকলেও সুন্দৰকৈ কৰিব পাৰিব। চাওকচোন কোচ দি গৈছোঁ আৰু কোচ দি এয়া আধা কোচ দিয়াৰ পাছত আমি 2টা মূৰ জইন কৰি দিছোঁ সুন্দৰভাৱে। হৈ গ'ল ম'ম'টো প্ৰায় বাইণ্ড কৰি হৈ গ'ল, ৰেডি হৈ গ'ল। চাওক আমাৰ ম'ম' ৰেডি। এতিয়া আমি এইখিনি ম'ম' ষ্টিম কৰিবলৈ দিম। ষ্টিম কৰিবৰ বাবে আমি এটা ফুটা খৰাহি ব্যৱহাৰ কৰিছোঁ, তাতে আমি তেল লগাই লৈছোঁ। যদি আপোনালোকৰ ওচৰত এনেধৰণৰ ফুটা খৰাহি নাই তেন্তে আপোনালোকৰ ওচৰত যদি কেনেবাকৈ চালনী আছে চালনী ব্যৱহাৰ কৰিব পাৰিব। চালনী তেনেদৰে তেল লগাই ল'ব আৰু ম'ম'খিনি ইয়াৰ ওপৰতে ষ্টিম কৰিবলৈ ৰাখিব পাৰে আপোনালোকে সুন্দৰভাৱে। এইখিনিতে এটা কথা মনত ৰাখিব, ম'ম'খিনি তলৰ ফালে যিহেতু য'ত বহাব তাৰ তলৰ ফালে আপোনালোকে তেল লগাই ল'ব, ম'ম'খিনিৰ তলৰ ফালে। আৰু ম'ম'খিনি সিটো বেছি ওচৰাচৰিকৈ নাৰাখিব, অকণমান ফাঁক ৰাখিব, নহ'লে এৰুৱাৰ টাইমত বৰ কষ্ট হয়, ফাটি যায় কেতিয়াবা। আৰু বেছিকৈ ম'ম' নিদিব। আপোনালোকৰ ওচৰত যদি ইডলি ষ্টেণ্ড আছে তেন্তে আপোনালোকে তাতো ম'ম' সুন্দৰভাৱে বনাব পাৰিব। আমি ইয়াতে 5টামান লৈ লৈছোঁ। মোৰ ওচৰত সিমানখিনি ময়দাৰে প্ৰায় 10-12টা ম'ম' হৈ গ'ল। তাৰপাছত আমি এটা চচপেনত পানী গৰম কৰি লৈছোঁ। পানীখিনি সম্পূৰ্ণ উতল অহাৰ পাছত আমি ইয়াতে গেছটো কমাই এইখিনি ষ্টিম হ'বলৈ দিছোঁ আৰু এইখিনি আমি ওপৰৰ পৰা ঢাকি দিম। প্ৰায় 10 মিনিটমানৰ বাবে আমি এইখিনি ষ্টিম হ'বলৈ দিম। 10 মিনিট ভাপত ৰখাৰ পাছত আমাৰ ম'ম' ৰেডি হৈ যাব। ম'ম' ৰেডি হ'ল বুলি আপোনালোকে কেনেকৈ গম পাব জানেনে? ম'ম'কেইটা ট্ৰান্সপাৰেণ্ট হৈ যাব। ম'ম'ৰ ভিতৰত থকা যিটো মাছালা সেইটো আপোনালোকে বাহিৰৰ পৰা অলপ অলপ ধৰিব পাৰিব। আমাৰ ম'ম' ৰেডি হৈ গ'ল। চাটনিখিনিৰ কালাৰ চাওকচোন কি সুন্দৰ হৈছে। আপোনালোকে ঘৰত এবাৰ ট্ৰাই কৰিব, কেনেকুৱা লাগিলে মোক কমেণ্ট কৰি জনাব। মই তেতিয়াহে গম পাম আপোনালোকে বনাই খালে নে নাই খোৱা। মোৰ ভিডিঅ'টো ইমানখিনিলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। মই আপোনালোকৰ বাবে আৰু নতুন নতুন ৰেচিপি লৈ আহি থাকিম। থেংক ইউ।